তেতে হলে আকো আজমলৰ দপদপানি হুজাইত বাঢ়ি যাব সেইখিনি বস্তুটো আমি সহ্য কৰিব নোৱাৰি যে আজি আমি কোনটো মুখৰে আমি ৰাইজৰ ওচৰত যাম আমি আজমলৰ দপদপানি বন্ধ কৰাৰ কাৰণে মই এইটো মানে কব পাৰে ত্যাগ কৰিলোঁ যে মই ইনডিপেন্ডেন্ট হিচাপে ক্যান্ডিডেট নহওঁ মই পদত্যাগ প্রিয়া পত্র উঠাই লওয়া নাই মই দলৰ ওপৰত এৰি দিছোঁ তেওঁলোকে এইটো গ্ৰহণ কৰিব নে নকৰিব শিলাদিত্য দেৱ ভাৰতীয় জনতা পাৰ্টিৰ আগতেও এজন কাৰ্যকৰ্তা আছিলে তেখেত এজন কাৰ্যকৰ্তা হৈ আছে আৰু ভৱিষ্যতেও তেওঁ কাৰ্যকৰ্তা হৈ থাকিব তাত কোনো সন্দেহ নাই প্ৰথম মূল চিন্তাধাৰা হৈছে যে উদ্বাস্তু হিন্দুসকলৰ যেন সুৰক্ষিত থাকে আৰু তেওঁলোকে যদি সুৰক্ষিত কৰিব পাৰে তে মই যিটো আইডিয়লজিত আছোঁ মই এই আইডিয়লজিৰ পৰা আঁতৰি যোৱাৰ কোনো প্ৰশ্ন নুঠে মই যদি ইনডিপেণ্ডেণ্ট খেলিলোহেঁতেন তেতিয়াহ'লে বিজেপি ইয়াত জয়যুক্ত হ'ব নোৱাৰে এইখিনি কথাটো খাটাং ইয়াৰ পৰৱৰ্তী পৰ্যায়ত শিলাদিত্য দেৱক আন দায়িত্ব দলে প্ৰদান কৰিব গতিকে শিলাদিত্য দেৱৰ টিকেট কাটা হৈছে এইটো ক'ব নালাগে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া দিলীপ শইকীয়া ডাঙৰীয়া যোৱাকালি পীযুষ হাজৰিকা ডাঙৰীয়া তেওঁলোকে আহিছিল মোৰ ঘৰলৈ আৰু যিটো বক্তব্য বক্তব্যটো এইটো নহয় যে মই কি পাম মোক কি দিব কাৰণ মই যিটো মোৰ আমাৰ কাৰ্যকৰ্তাসকলৰ লগত যিটো আলোচনা কৰিলোঁ মনত প্ৰশ্ন এটা আছিলে যে আমি জিকিম নে বিজেপিক হেৰাম সেই প্ৰশ্নটো এতিয়া কথাটো হৈছে যে আমিতো বিজেপিক হেৰাব বিচৰা নাই আমি জিকিব বিচাৰিছিলোঁ কিন্তু জিকিব গৈ যদি বিজেপি হাৰি যায় স্বাভাৱিকভাৱে কংগ্ৰেছ জিকি যাব আৰু কংগ্ৰেছ যদি জিকি যায় তেতিয়াহ'লে আকৌ আজমলৰ দপদপানি হুজাইত বাঢ়ি যাব সেইখিনি বস্তুটো আমি সহ্য কৰিব নোৱাৰিম সেইকাৰণে প্ৰথম কথাটো হ'ল যে আমি আজমলৰ দপদপানি বন্ধ কৰাৰ কাৰণে মই এইটো মানে ক'ব পাৰে ত্যাগ কৰিলোঁ যে মই ইনডিপেণ্ডেণ্ট হিচাপে কেণ্ডিডেট নহওঁ দ্বিতীয়টো হৈছে আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যেতিয়া আহিলে আজি বহুত আলোচনা হৈছে বিভিন্ন বিষয়ে আলোচনা হৈছে আমাৰ কৰ্মীসকলৰ বিষয়ে আলোচনা হৈছে আমাৰ বহুত কৰ্মীক যেনেকৈ এক্সপেল কৰিছিলে ছাছপেণ্ড কৰিছিলে তেওঁলোকৰ ছাছপেনশ্যন এক্সপেলশ্যন সব উইথড্ৰ কৰিব লাগে আৰু সবচে ডাঙৰ কথা হ'ল যিটো জাতিৰ কথা মই কৈছোঁ যে আজি মই ভোকেল আছিলোঁ ডি ভোটাৰৰ কথা লৈ পেলাই এন আৰ চিৰ কথা লৈ পেলাই ডিটেনশ্যন কেম্পৰ কথা লৈ পেলাই আৰু যিখিনি কাম আমি সম্পূৰ্ণ কৰিব নোৱাৰিলোঁ মই কৈছোঁ যে আজি আমি কোনটো মুখেৰে আমি ৰাইজৰ ওচৰত যাম সেইকাৰণে তাতে এটা আশ্বাসন থাকিব লাগিব আৰু মোৰ বিশ্বাস আছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ওপৰত যে তেওঁ নিশ্চয় এইখিনি কাম এতিয়া বুজি লৈছে তেওঁ কৰিব পাৰিব বুলি তেওঁ আশ্বাসন দিছে তেওঁ যদি এইখিনি আশ্বাসন দিছে যে আমাৰ ডিটেনশ্যন কেম্পৰ পৰা যিসকল উদ্বাস্তু হিন্দু উদ্বাস্তু তেওঁলোকক মুক্তি দিব পাৰিব আৰু কোনো হিন্দু উদ্বাস্তুৰ ওপৰত ডি ভোটাৰ জাপি নিদিয়ে কাকো যেন বিদেশী নটিচ নপঠায় এইবিলাক ব্যৱস্থা যদি কৰিব পাৰে তেতিয়াহ'লে মোৰ ক'বলৈ একো নাই কাৰণ মই প্ৰথম মোৰ চিন্তাধাৰা হৈছে যে উদ্বাস্তু হিন্দুসকলৰ যেন সুৰক্ষিত থাকে আৰু তেওঁলোকে যদি সুৰক্ষিত কৰিব পাৰে তে মই যিটো আইডিয়লজিত আছোঁ মই এই আইডিয়লজিৰ পৰা আঁতৰি যোৱাৰ কোনো প্ৰশ্ন নুঠে মই পদত্যাগ প্ৰিয়া পত্ৰ উঠাই লোৱা নাই মই দলৰ ওপৰত এৰি দিছোঁ তেওঁলোকে এইটো গ্ৰহণ কৰিব নে নকৰিব এই মুহূৰ্তততো মোক তেওঁ কৈ গ'লে যে পদত্যাগ পত্ৰ গ্ৰহণ কৰা নাই বুলি সেইকাৰণে তেওঁলোকে যদি গ্ৰহণ কৰা নাই তেতিয়াহ'লে মই ভাবোঁ যে মই বিজেপিতে আছোঁ বুলি কাৰণ মই যিটো কথা কৈছোঁ যে মোক বহুত কথা কোৱা কৈছে আপোনালোকৰ সন্মুখতে কৈছে যে মোক দায়িত্ব দিব মোক চৰকাৰতো কিবা দায়িত্ব দিব সেইটো মোৰ চিন্তাধাৰা নহয় বিধায়ক হ'ম আকৌ সেইটো মোৰ চিন্তাধাৰা নাছিলে মই আগতেও কৈছোঁ আমি যেতিয়া বিজেপিত যোগদান কৰিছিলোঁ তেতিয়া বিধায়ক হ'বৰ কাৰণে আমি যোগদান কৰা নাছিলোঁ আৰু সকলোতো ভবা নাছিলোঁ যে বিধায়ক হ'ম বুলি আজি মই গোটেই হোজাইবাসীক মই ধন্যবাদ জ্ঞাপন কৰোঁ মই প্ৰণাম জনাওঁ যে মোক ইয়াৰ পৰা মৰম কৰি পেলাই তেওঁলোকে বিধায়ক বনাইছে আৰু বিধায়ক হোৱাৰ পিছত আজি যদি মই গোটেই হোজাইবাসীক যদি মই ঠেলি দিওঁ অনিশ্চয়তাৰ পিনে সেইটো মোৰ পাপ লাগিব সেইকাৰণে বহু চিন্তা ভাৱনাৰ পিছত আৰু এইটো কথাটো হয় মই যদি ইনডিপেণ্ডেণ্ট খেলিলোহেঁতেন তেতিয়াহ'লে বিজেপি ইয়াত জয়যুক্ত হ'ব নোৱাৰে এইখিনি কথাটো খাটাং কিন্তু বিজেপি যদি জয়যুক্ত হ'ব নোৱাৰে জিকিব ন কোন কাৰণ কংগ্ৰেছ আৰু এ আই ডি এফৰ মিত্ৰতা চলি আছে কংগ্ৰেছ যদি জিকি যায় তেতিয়াহ'লে এ আই ডি এফৰ দপদপানি বাঢ়ি যাব আমি সেইটো সহ্য কৰিব নোৱাৰিম সেইকাৰণে
মোৰ যেটো আকো দলৰ নীতি যেটো মই শিকি আহিছোঁ যোৱা ত্ৰিশ বছৰত মই সেই নীতিৰ পৰা মই আঁতৰি যাব বিচৰা নাই এইকাৰণে কাৰণ মই সদায় যুঁজিছোঁ যে হিন্দুৰ সুৰক্ষাৰ বাবে আৰু হিন্দুৰ সুৰক্ষাৰ বাবে মই যিমান যি ত্যাগ কৰিব লাগে মই কৰিবলৈ সাজু আছোঁ।